সকলোকে পুনৰ এবাৰ মোৰ আন এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ। আৰু থাম্বনেইলটো দেখি ধৰিবই পাৰিছে আজি কিহৰ ওপৰত এই ভিডিঅ'টো হ'ব। হয়, আজি মই কেইবিধমান পিটিকা বনাম আৰু কিমানবিধ পিটিকা বনাওঁ সেইটো মানে পিছত হ'ব আৰু। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব। আৰু লগতে যদি আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তলত থকা ছাবস্ক্ৰাইব শব্দটোত ক্লিক কৰি কাষত থকা বেলটো হিট কৰি অল কৰি দিব, তেতিয়া আপোনালোকে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাব। আশা কৰোঁ ভিডিঅ'টো ভাল পাব। আৰু শেষত এটা কমেণ্ট কৰি জনাব যে আপোনালোকে কোনবিধ পিটিকা খাই ভাল পায় আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিল। ব'লক তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কোৱা লাইক কৰিব বুলি কৈ লাইক দেখুৱাই দে লাইক কৰিব। এতিয়া পিটিকাৰ কাৰণে কিবা কিবি মই গোটাইছোঁ, আপোনালোকক দেখুৱাম কেনেকৈ কি কৰোঁ। প্ৰথমে মই দাইলখিনি পিটিকিবৰ কাৰণে এখন কাপোৰত দাইলখিনি ধুই লৈ বান্ধি দিছোঁ আৰু এতিয়া মই এইখিনি দি দিম কুকাৰত। একেলগে ভাতৰ লগত এইখিনি বইল হৈ যাব আৰু ভিতৰত ভৰাই দি মই ঢাকনিখন লগাই দিছোঁ। এতিয়া ফুলবোৰ এটা ফুল পুৰিম। ফুলটো অকণমান কোমল হ'লে ভাল হয় কিন্তু এইটো বহুত বেছি কোমল নহয়। আৰু ওচৰতে এটা মই আলু দি দিছোঁ একেলগে পুৰিবৰ কাৰণে। এইটো হ'ল, সেইকাৰণে ফুলটো নমাই থ'ম। আৰু এতিয়া ইয়াতে কচু দি দিম, যিহেতুকে আলুটো পুৰিবলৈ কিছু সময় লাগিব সিজিবলৈ, সেইকাৰণে এয়া মই অকণমান কচু দি দিছোঁ পুৰিবৰ কাৰণে। এতিয়া এখন শুকান কেৰাহীত মই নহৰু দিছোঁ আৰু দিছোঁ পিঁয়াজ, লগতে দিছোঁ জলকীয়া এটা। আৰু এতিয়া মিহি মিহিকৈ ক'লা কচুখিনি ইয়াতে কাটি দিম আৰু মাজে মাজে মই এইখিনি লৰাই আছোঁ যিখিনি দেখুওৱা নহ'ল যিহেতুকে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায়। ইয়াত আৰু বেলেগকৈ পানী এড কৰিব নালাগে। আলুটো হৈ গ'ল, আলুটো মই নমাই ল'ম আৰু এতিয়া ইয়াতে দি দিম বেঙেনাটো পুৰিবলৈ। এইখিনি হৈ গৈছে, গোটেইখিনি নমাই থ'ম। আকৌ মই একেখন কেৰাহী ভালদৰে ধুই কাটি দিছোঁ। ইয়াতে দি দিছোঁ মিঠাতেল আৰু দিম পিঁয়াজ জলকীয়া আৰু তাৰপিছত দি দিছোঁ মেচেঞ্জাৰী পাতখিনি আৰু অকণমান সময় লৰাই যেতিয়া শাকখিনি পাই লেৰেলি আহিব তেতিয়া এইখিনি নমাই থওঁ। এইখিনি বহুত বেছি সময় ভাজিব নালাগে। এইখিনি হয় মানে মই এয়া বন্ধাকবি লৈছোঁ ভিতৰৰ অংশখিনি আৰু এইখিনি মিহি মিহিকৈ কাটি ল'লোঁ বন্ধাকবিৰ ভিতৰৰ অংশখিনি আৰু সেইখিনি হয় মানে এইখিনি মোৰ হৈয়ে গ'ল মেচেঞ্জাৰী পাতখিনি। এতিয়া এইখিনি নমাই থ'ম, বেছি সময় নালাগে, 2-3 মিনিটমানৰ ভিতৰতে হৈ যায় এইখিনি। আকৌ মই কেৰাহীখন গৰম হ'বলৈ দিছোঁ আৰু তাত অকণমান তেল দিছোঁ আৰু এতিয়া তাত দি দিম নিম তিতাৰ পাত। অকণমান সময় ভাজিম যেতিয়ালৈকে পাতকেইটা মচমচীয়া নহয় তেতিয়ালৈকে। আচলতে এইখিনি ভাজি উঠিয়ে পিটিকা কৰিব লাগিছিল কিন্তু মই নকৰিলোঁ, সেইকাৰণে পিছত মানে অকণমান ভাঙিবলৈ অসুবিধা হৈছিল। লগালগ পিটিকা কৰিব লাগে যেতিয়া ভজা হয় তেতিয়া। আৰু ইয়াতে নিমখ দি দিছোঁ মই আৰু কিছু সময় এনেদৰে ভজাৰ পিছত এইখিনি নমাই থৈছোঁ। এয়া ধুনীয়াকৈ ভাঙি গৈছে এতিয়া কিন্তু পিছত ঠাণ্ডা হোৱাৰ পিছত এইখিনি দেৰিকৈ মই পিটিকা কৰাৰ কাৰণে অকণমান দিগদাৰী হৈছে কৰিবৰ কাৰণে। এতিয়া লৈছোঁ এটা গৰৈ মাছ, গৰৈ মাছটো পুৰি লৈছোঁ কেইবিধমান পিটিকাৰ কাৰণে ৰেডি হ'লে। এয়া কেৰাহী গৰম হোৱাত ইয়াতে দি দিছোঁ অকণমান মিঠাতেল আৰু এতিয়া ইয়াতে দি দিম বন্ধাকবি। বন্ধাকবিখিনি বেছি সময় ভাজিব নালাগে, 2 মিনিটমান সময় ভাজিলে হ'ব, মানে কেঁচা ভাতটো গ'লেই হ'ল আৰু, তাতপৰ বেছি ভাজিব নালাগে। আৰু ইয়াতে দি দিছোঁ নিমখ। আপোনালোকক পিছৰ ফালে মই দেখুৱাম পিটিকাবিলাক কৰি কৰি। এতিয়া মাত্ৰ যোজাখিনিহে মই কৰি আছোঁ। এতিয়া এটা কেৰাহীত গৰম পানী হ'বলৈ দিছোঁ আৰু তাত দি দিছোঁ নহৰু আদা জলকীয়া আৰু কেইটামান সৰু মাছ যিকেইটা মই বাছি লৈছোঁ আৰু এইখিনি মাছ পিটিকা কৰিম। বইল মাছৰ পিটিকা ডাঙৰ মাছ হ'লেও ভাল হয় কিন্তু মই সৰু মাছৰে কৰিলোঁ, ডাঙৰ মাছ নাই কাৰণে। আৰু এই দুটা লৈছোঁ বেঙেনা, সৰু দীঘল বেঙেনা কি বুলি কয় ঠিক নাজানো। আৰু এইখিনি মই ভাজি পিটিকা কৰিম, তাৰ কাৰণে মই অকণমান কেৰাহীত
সরি তেল দি লৈছো আৰু দি দিছো নিমখ হালধি দি এয়া এখিনি ভালকে সিজালৈকে ভাজিছো আৰু আৰু আনপিনে আকৌ এটা কেৰাহী বহাই দি তাত দি দিছো কৰ্দৈ টেঙা সৰু সৰুকে কাটি মাত্ৰ নিমখ দিছো আৰু বেলেগ একো দিয়া নাই পিছত এইখিনি কৰ্দৈখিনি পিটিকা কৰিম এয়া সিজি আহিছে অকণমান সময়ৰ পিছতে যিহেতুকে পকা কৰ্দৈ তাৰপিছত নমাই থৈছোঁ এতিয়া পুৰিম কেপচিকাম আৰু বিলাহীটো আৰু এইখিনিও ভালদৰে পুৰি লোৱাৰ পিছত নমাই থ'ম এয়া গৰম পানীত তিনি পিচমান চিকেন দিছোঁ বইল হ'বলৈ নিমখ দি এয়া মই লৈ লৈছোঁ ডাইনিঙত গোটেইখিনি বস্তু আনি এবাৰ দেখুৱাইছোঁ সকলোখিনি মই ৰেডি কৰি লৈছোঁ এতিয়া আপোনালোকক মই এফালৰ পৰা পিটিকা কৰি দেখুৱাই যাম এয়া মই প্লেট এখন লৈছোঁ আৰু প্ৰথমতে আলু লৈছোঁ অকণমান আৰু আলু লৈ তাত নিমখ দিছোঁ আৰু দি দিছোঁ গৰুৰ ঘিউ এয়া প্ৰথমখন মোৰ পিটিকা ৰেডি হৈ গ'ল যিটো সকলোৰে প্ৰিয় আলু পিটিকা আৰু মই আগপিনে এখন পাত লৈ লৈছোঁ আৰু তাত এফালৰ পৰা মই বস্তুখিনি থৈ যাম পিটিকাখিনি এইবাৰ আহিছোঁ দ্বিতীয়বিধ পিটিকাৰ কাৰণে আৰু তাৰ কাৰণে মই আলু লৈ লৈছোঁ অকণমান আৰু পিঁয়াজ দিছোঁ জলকীয়া আদা অকণমান আদাখিনি মই ৰুকি লৈছোঁ ধনিয়া আৰু দিছোঁ নিমখ সোৱাদ অনুযায়ী আৰু লগতে দিছোঁ মিঠাতেল আৰু এয়া হৈ গ'ল আমাৰ দ্বিতীয়খন পিটিকা এইখিনিও মই থৈ ল'লোঁ পাতখনত আৰু এইবাৰ কৰিম তৃতীয়খন পিটিকা তিনি নম্বৰ পিটিকাখন তাৰ কাৰণে মই জলফাই লৈ লৈছোঁ আৰু তাত দিছোঁ মিঠাতেল জলফাইকেইটা মই বইল কৰি লৈছোঁ আৰু সোৱাদ অনুযায়ী নিমখ দিছোঁ আৰু দিছোঁ ধনিয়া পাত এয়া হৈ গ'ল এইখিনি পিটিকা মই জলকীয়া নিদিলোঁ আপোনালোকে দিলে দিব পাৰে মই নিদিলোঁ মোৰ ল'ৰাই জলকীয়া নাখায় সেইকাৰণে সেইখনত নিদিলোঁ আৰু আৰু এয়া দিছোঁ তাৰপিছত আলু আকৌ লৈছোঁ আৰু আলু জলফাই পিটিকা কৰিছোঁ তাতো দিছোঁ নিমখ ধনিয়া জলকীয়া আৰু আদা আৰু দিছোঁ পিঁয়াজ আৰু এইখিনিও মই ভালকৈ পিটিকা কৰি ল'লোঁ এইবাৰ আহিছোঁ নেক্সট পিটিকাখনৰ কাৰণে আৰু তাত লৈছোঁ মই আলু আৰু লৈছোঁ গাজৰ আৰু জলকীয়া আদা পিঁয়াজ ধনিয়া নিমখ আৰু পিঠাতেল এই আটাইখিনি দি মই ভালকৈ পিটিকি ল'ম আৰু এয়া হৈ গ'ল আমাৰ গাজৰ আলু পিটিকা যিটো খাই মই বহুত ভাল পাওঁ আপোনালোকে ভাল পাওঁনে জনাবচোন এইবাৰ আকৌ লৈছোঁ আলু তাত দিছোঁ জলকীয়া আদা পিঁয়াজ আৰু দিছোঁ ধনিয়া আৰু লগতে দিছোঁ পালেং শাক আৰু এই পিটিকাখনো খাই মই ভাল পাওঁ আৰু তাত দিছোঁ মিঠাতেল যিটো দিবলৈ ৰৈ গৈছিলোঁ প্ৰথমতে তাৰপিছত দি ল'লোঁ এয়া লৈ লৈছোঁ মই মেচিনদাৰীখিনি য'ত নিমখ চিমখ দিয়াই আছে মাত্ৰ মই পিটিকিহে দিছোঁ আৰু তেতিয়া পিটিকি দিয়া নাছিলে আৰু এইখিনিও খাই ভালেই লাগে বাৰু কিন্তু বহুতে বেয়াও পায় আপোনালোকে ভাল পায় নে বেয়া পায় জনাব এয়া মই লৈছোঁ বইল কৰিলোঁ কচু তাত দিছোঁ নিমখ মিঠাতেল আৰু দিছোঁ আদা জলকীয়া পিঁয়াজ ধনিয়া দি এইখিনিও ভালকৈ পিটিকি লৈছোঁ তাৰপিছত লৈছোঁ মই ৰঙালাও আৰু ৰঙালাওখিনিতো মই পিঁয়াজ দিছোঁ ৰঙালাওত পিঁয়াজ বেছিকৈ দিলে ভাল লাগে আৰু লগতে আদা অকণমান দিছোঁ আৰু দিছোঁ জলকীয়া ধনিয়া আৰু অকণমান তেল দি দিছোঁ যিহেতুকে পিটিকা চবতে তেল লাগিবই আৰু ধুনীয়াকৈ এইখিনি পিটিকি লৈছোঁ বহুতে ভাল পায় ৰঙালাও পিটিকা খাবলৈ জনাব কোনটো পিটিকা আপোনালোকে ভাল পায় এইবাৰ পিটিকি ল'ম আমলখি আৰু আমলখি দি দিছোঁ মিঠাতেল আমলখিখিনি বইল কৰি লৈছোঁ আৰু তাত দিছোঁ নিমখ আৰু ধনিয়া
দি এইখিনি ভালকৈ পিটিকি লৈছোঁ আৰু অকণমান আদা দিছোঁ মই। আমলখিৰ পিটিকা আগতে খাই পাইছেনে নাই জনাবচোন বাৰু। এয়া হৈ গ'ল আমাৰ আমলখি পিটিকা। এবাৰ আহিছোঁ নেক্সট, এয়া লৈছোঁ কৰ্দৈ পিটিকা, যিটো মোৰ মিষ্টাৰে খাই বহুত ভাল পায়। আৰু তাতো দিছোঁ নিমখ, যিহেতুকে টেঙা অকণমান নিমখ বেছিকৈ দিছোঁ। আৰু দিছোঁ জলকীয়া, দুই এবিধত জলকীয়া দিয়া নাই যিহেতুকে ল'ৰাটো খাব সেইকাৰণে। আৰু দি দিছোঁ তেল, মিঠাতেল, আৰু ভালকৈ এইখিনি পিটিকি লৈছোঁ, অকণমান ধনিয়া দিছোঁ। দি হৈ গ'ল এইখিনি। এইবাৰ আহিছোঁ নেক্সট, এয়া সৰু মাছৰ পিটিকা, যিখিনি মই বইল কৰি লৈছোঁ দেখুৱাইছোঁ আগতে। আৰু তাত মই দিছিলোঁ নহৰু আৰু আদা, কিন্তু আদাখিনি ভালকৈ বইল হোৱা নাই যিহেতুকে সৰু মাছ, সৰু মাছখিনি আগতেই বইল হৈ গ'ল। আৰু মিঠাতেল অকণমান দিছোঁ, আৰু এয়া আপোনালোকে টেঙা দিব, মই টেঙা নাই কাৰণে, নেমু টেঙা নাই কাৰণে মই ভিনেগাৰ দিছোঁ। আৰু আদাখিনি মই ভালকৈ ৰুকি দিছোঁ, পিছত বইল কৰা আদাখিনি ৰুকি দিলোঁ মই। অলপ সৰুকৈ দিব লাগিছিল, আদাখিনি দিয়া নগ'ল মোৰ, মাছখিনি তৎক্ষণাত হৈ গ'ল। সৰু মাছ যিহেতু এনেকুৱাকৈ ডাঙৰ মাছো খাব পাৰি, মোৰ ওচৰত ডাঙৰ মাছ নাই যে সৰু মাছ আছিল, সেইকাৰণে মই সৰু মাছৰে বইল পিটিকা কৰিলোঁ। আৰু পিটিকা হোৱাৰ পিছতো অকণমান মিঠাতেল আৰু অলপ দি দিলোঁ, মানে ভাল লাগে খাবৰ কাৰণে। আৰু তাৰপিছত আহিছোঁ নেক্সট, এয়া হৈছে বেঙেনা ভাজি পিটিকা। আৰু বেঙেনাখিনিত দি দিছোঁ ধনিয়া, আদা, জলকীয়া, পিঁয়াজ দি ভালকৈ পিটিকি খাইছোঁ এইখিনি। এইখিনি খায়ো ভাল লাগে। আপোনালোকে নাম্বাৰবিলাক কাউণ্ট কৰি থাকিব, মোৰ কাউণ্ট কৰা নগ'ল আৰু। এতিয়া মই যিখিনি পুৰি লৈছিলোঁ সেইখিনি পিটিকি, এয়া বস্তুখিনি মই চাফা কৰি লওঁ চব্জিখিনি। প্ৰথমতে মই লৈ লৈছোঁ বিলাহীটো, বিলাহীটো পুৰি লৈছিলোঁ দেখুৱাইছোঁ আপোনালোকক। আৰু বিলাহী পুৰাত মই দি দিম পিঁয়াজ, নিমখ আৰু জলকীয়া দিছোঁ, আৰু দিছোঁ আদা। বিলাহী পুৰি পিটিকা কৰি খাই ভাল লাগে, অকণমান ধনিয়াও দিছোঁ, অকণমান দি দিছোঁ মিঠাতেল। আৰু আকৌ ভালকৈ এইখিনি পিটিকি লৈছোঁ। এই বিলাহী পিটিকাটো আমাৰ ঘৰৰ সকলোৱে খাবলৈ ভাল পায়, আপোনালোকে ভাল পালে জনাব। এইবাৰ আহিছোঁ সকলোৰে ফেভাৰেট মাছ পিটিকা, গৰৈ মাছ পিটিকা। আৰু গৰৈ মাছ পিটিকাত দি দিছোঁ পিঁয়াজ, আদা। আৰু আচলতে গৰৈ মাছখিনি বটিও খাব পাৰি, কিন্তু মই বটা নাই, পিটিকিয়ে লৈছোঁ যিহেতুকে আজি পিটিকাই। আৰু দি দিছোঁ মিঠাতেল সৰহকৈ, আৰু দিছোঁ জলকীয়া দি এইখিনি ভালকৈ পিটিকি কৰি পিটিকি ল'লোঁ। তাৰপিছত নেক্সট কৰিম আমি, কোনে কোনে গৰৈ মাছ পিটিকা খাই ভাল পায় মোক জনাব। আৰু এয়া মই পিটিকিব লৈছোঁ এইবাৰ ভোল পিটিকা। মই কিন্তু সিমান ভাল নাপাওঁ, আপোনালোকে ভাল পায় নে জনাবচোন বাৰু। এয়া ভোলটো অকণমান মানে বুজি পাইছে নহয়, কমলে নাই সেইকাৰণে অকণমান গুটি গুটি হৈছে। আৰু নিমখ দিছোঁ, দি দিছোঁ মিঠাতেল বেছিকৈ, আৰু দিছোঁ পিঁয়াজ দি এইখিনিও ভালকৈ পিটিকি লৈছোঁ। তাৰপিছত আহিছোঁ নেক্সট, এয়া হৈছে আলু পোৰা। আলু পোৰা খাই ভাল লাগে, বিশেষকৈ খৰিৰ জুইত পুৰিলে বেছি ভাল লাগে। সেইটো মই গেছতে পুৰিছোঁ বাৰু। আৰু তাতো দিছোঁ ধনিয়া, জলকীয়া, পিঁয়াজ আৰু মিঠাতেল। এইবাৰ আহিছোঁ কেপচিকাম পিটিকালৈ। এয়া কেপচিকামটো ভালকৈ পিটিকি লৈছোঁ। মই কেপচিকাম খাই খুব ভাল পাওঁ, কিন্তু আজি প্ৰথমবাৰৰ কাৰণে কেপচিকাম পিটিকিছোঁ। পিটিকা কৰি খাই পোৱা নাছিলোঁ, ভালে লাগিছে খাই। পিঁয়াজ দিছোঁ, দিছোঁ মিঠাতেল আৰু জলকীয়া, আদা অকণমান, লগতে দিছোঁ অকণমান ধনিয়া পাত। এইবাৰ এয়া লৈছোঁ বেঙেনা পিটিকা, আৰু তাত দিছোঁ পিঁয়াজ, নিমখ, মিঠাতেল আৰু দিছোঁ জলকীয়া, ধনিয়া পাত। বেঙেনা পিটিকা এইখিনি সময়ত খাইতো ভালেই লাগে। আজিকালি সকলোৰে ঘৰত বেঙেনা পিটিকা খায়ে ন, যিহেতুকে ঠাণ্ডা দিনত বেঙেনা বহুত ভাল লাগে খাই।
এবাৰ হৈছে বেঙেনা আলু পিটিকা আৰু তাতো দিছোঁ পিঁয়াজ নিমখ জলকীয়া আদা আৰু ধনিয়াৰ পাত এইটোতো আৰু আমাৰ অসমৰ মানুহৰ আৰু সকলোৰে ভাল পায় নহয় জানো এয়া হৈছে কচু পিটিকা মানে কচু যে পুৰিছিলোঁ সেইখিনি আৰু তাতো দিছোঁ নিমখ ধনিয়া জলকীয়া পিঁয়াজ আদা আৰু মিঠাতেল পিটিকাততো মিঠাতেল দিবই লাগিব ন বহুতে কিন্তু কচু পিটিকা ভাল পায় মই কিন্তু সিমান ভাল নাপাওঁ আৰু এইবাৰ লৈছোঁ বন্ধাকবি পিটিকা কোনে কোনে খাই পাইছে জনাব আৰু এয়া বন্ধাকবিত মই দিছোঁ যিখিনি পূৰা বিলাহী পিটিকা কৰিছোঁ তাৰ পৰা অকণমান আপোনালোকে ভাজিও দিব পাৰে বিলাহীখিনি আৰু পিঁয়াজ দিছোঁ মিঠাতেল দিছোঁ আৰু তাৰপিছত ধুনীয়াকৈ পিটিকি খাইছোঁ এইখিনি কেঁচা মিঠাতেল অকণমান দি দিলোঁ আৰু ভাজোঁতেতো মিঠাতেল দিছিলোঁৱে তাৰপিছত আহিছোঁ কচু পিটিকা সেয়া যে ভাজি মানে ক'লা কচু যে মই বনাইছিলোঁ কেৰাহীখনত সেয়া তাত মই মিঠাতেল দিছোঁ জলকীয়া আলু দি দিয়াই আছে আৰু অকণমান নিমখ দিছোঁ তাত দিছিলোঁ তথাপিও অকণমান দিলোঁ কম হয় বুলি এয়া হৈ গ'ল আমাৰ কচু পিটিকা ৰেডি এইবাৰ সকলোৱে মানে প্ৰায়ভাগ মানুহে ভালে পায় চিকেন খাব আৰু চিকেনৰ যিকোনো ডিছ বনোৱা যাওক চবেই ভালে পায় আৰু এয়া মই চিকেনখিনি সৰু সৰুকৈ চিঙি লৈছোঁ হাতেৰে আৰু চিকেনখিনি বইল কৰোঁতে অকণমান নিমখ দিছিলোঁ তথাপি নহ'বও পাৰে সেইকাৰণে অকণমান দিম আৰু এতিয়া পিঁয়াজ দিলোঁ ধনিয়া দিলোঁ আপোনালোকে খাইছেনে নাই জনাবচোন বাৰু আৰু খোৱা নাই যদি খাই চাব এবাৰ তাৰপিছত অকণমান মিঠাতেল দিলোঁ আৰু ইয়াতেও নেমু দিব লাগে কিন্তু নেমু নাই কাৰণে মই ভিনেগাৰ দিম আৰু এইকেইটা নহৰু পুৰি লৈছিলোঁ মই আৰু নহৰুকেইটা সৰু সৰুকৈ কাটি দিছোঁ মই আৰু ভালকৈ এইখিনি পিটিকি দিছোঁ খাই খুব টেষ্ট লাগিছে আদা দিছোঁ অকণমান আৰু জলকীয়া এটা দিলোঁ মোহাৰি ভালকৈ একদম বেছি জ্বলা হোৱাকৈ সেইখিনি এটাই দি দিলোঁ আৰু ক'লৈ নহয় নেমু দিব লাগে নেমু নাই কাৰণে মই ভিনেগাৰে দিছোঁ ভিনেগাৰো টেঙাই হয় সেইকাৰণে এইবাৰ আহিছোঁ দাইল পিটিকা আৰু কাপোৰখনৰ পৰা দাইলখিনি মই উলিয়াই ল'লোঁ আৰু এতিয়া দাইলখিনি ভালকৈ পিটিকিব লাগিব কিন্তু মই উলিয়াই ল'লোঁ প্লেটখনত আৰু প্লেটখনত মোৰ অকণমান অসুবিধা হ'ল সেইকাৰণে মই এটা বাতি লৈ আকৌ ট্ৰেঞ্চফাৰ কৰি দিলোঁ আৰু এয়া মই পিঁয়াজ ল'লোঁ নিমখ ল'লোঁ আৰু ল'লোঁ ধনিয়া তাৰপিছত অকণমান আদা দিলোঁ আৰু দি দিলোঁ মিঠাতেল মিঠাতেল কিন্তু অকণমান বেছিকৈ দিব লাগে আৰু এয়া এনেকুৱাকৈ পিটিকিবলৈ অসুবিধা হ'ল সেইকাৰণে ক'লোঁ নহয় বাতিটোত লৈ ল'লোঁ তাৰপিছত ভালকৈ পিটিকি ল'লোঁ ইয়াৰ পিছত কণী আলু পিটিকা এয়া কণী আৰু আলু লৈ লৈছোঁ আৰু লৈছোঁ পিঁয়াজ আৰু লৈছোঁ ধনিয়া আৰু নিমখ আৰু মিঠাতেল দি এইখিনি পিটিকি লৈছোঁ এয়া হৈ গ'ল কণী আলু পিটিকা এইবাৰ আহিছোঁ কণী পিটিকা আৰু যিটো মোৰ দেউতাই মানে শহুৰ দেউতাই বহুত ভাল পায় খাবৰ কাৰণে আৰু তাত দিছোঁ মিঠাতেল অকণমান বেছিকৈ আৰু দিছোঁ জলকীয়া পিঁয়াজ অকণমান নিমখ সোৱাদ অনুযায়ী দি ভালকৈ পিটিকি দিছোঁ মোৰ কিন্তু শহুৰ দেউতাই নিজেই পিটিকি লয় আমাক পিটিকিব নিদিয়ে বাইদেউ বা মোক দেউতাক মাত্ৰ নিমখ আৰু তেল অকণমান দিলেই হয় এইবাৰ আকৌ লৈছোঁ আলু এতিয়া তাত মই দিম ধনিয়া আৰু জলকীয়া আৰু এয়া দিছোঁ মই তিল আলু পিটিকা আৰু অকণমান দিছোঁ মিঠাতেল দি এইখিনি পিটিকি হৈ গ'ল আৰু তাৰপিছত মই এয়া তিল পিটিকা নিমখ দিছোঁ আৰু মিঠাতেল দিছোঁ মিঠাতেল বেছিকৈ দিছোঁ এয়া হৈ গ'ল তিল পিটিকা তাৰপিছত আহিছোঁ নেক্সট এয়া আলু আৰু দিছোঁ আচাৰ আৰু দিছোঁ পিঁয়াজ জলকীয়া এয়া আচাৰ আলু পিটিকা বহুতেই ভাল পায় এই পিটিকাখন খাবলৈ আৰু অকণমান ধুনীয়া দিছিলোঁ যিটো পাহৰি গৈছিলোঁ
এবাৰ বনাম বাটাৰ গাৰ্লিচ পিটিকা। সেইকাৰণে মই অকণমান বাটাৰ দি লৈছোঁ আৰু তাত মই নহৰুখিনি সৰু সৰুকৈ কাটি অকণমান ফ্ৰাই কৰি লৈছোঁ, বহুত বেছি নালাগে। তাৰপিছত এয়া আলু লৈ লৈছোঁ আৰু গৰম গৰম বাটাৰখিনি মই ইয়াত দি দিছোঁ। এয়া হৈ গ'ল বাটাৰ গাৰ্লিচ পিটিকা। এবাৰ আহিছোঁ নিম তিতা পাতৰ পিটিকা। মই আগতেই কৈছোঁ যে এইখিনি গৰম গৰম পিটিকিব লাগিছিল, কিন্তু পিটিকা নহ'ল। সেইকাৰণে অকণমান মানে ভাঙি ভাঙি যোৱা নাই আৰু, গৰম গৰম পিটিকিলে ভাঙিলে হয়। আৰু মোৰ গৰম কৰিবলৈ মনো নগ'ল আজি। আৰু তাৰপিছত পিঁয়াজ অকণমান সৰহকৈ দিব লাগে ইয়াতে, আৰু মিঠাতেল অলপমান দিছোঁ, নিদিলেও কথা নাই, ভাজোতে দিয়াই গৈছে। এয়া কেনেকুৱা হৈ গৈছে ভাত বলক, তেতিয়াহ'লে এইবাৰ আমি থালখন সাজোঁ। জলফা আলু পিটিকা, এয়া হৈছে ঘেঁহু আলু পিটিকা, পালেং শাক আলু পিটিকা, গাজৰ আলু পিটিকা, ৰঙালাও পিটিকা, বেঙেনা ভাজি পিটিকা, আমলখি পিটিকা, মেচেণ্ডাৰী পিটিকা, বইল সৰু মাছৰ পিটিকা, আলু পিঁয়াজ পিটিকা, জলফাই পিটিকা, কচু পিটিকা, পোৰা মাছৰ পিটিকা, ক'লা কচুৰ পিটিকা, তিল আলুৰ পিটিকা, কণীৰ পিটিকা, ফুলৰ পিটিকা, পোৰা আলুৰ পিটিকা, বন্ধাকবিৰ পিটিকা, কেপচিকামৰ পিটিকা, চিকেন পিটিকা, বেঙেনা পিটিকা, গাৰ্লিচ বাটাৰ পিটিকা, পোৰা কচু পিটিকা, আচাৰ আৰু আলুৰ পিটিকা, বেঙেনা আলুৰ পিটিকা, কণী আলুৰ পিটিকা, বিলাহী পোৰা পিটিকা, কৰ্দৈ পিটিকা, মচুৰ দালি পিটিকা, আৰু শেষত এয়া নিমতিতা পিটিকা। আপোনালোকক ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আপোনালোকলৈ মোৰ অনুৰোধ যাতে আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব।